গুড আফটাৰনুন ডিয়াৰ ষ্টুডেণ্টছ, নিশ্চয় ভালে আছা। আজি মই ক্লাছ ছিক্সৰ কাইণ্ডছ অফ চেণ্টেন্সৰ যিখিনি বাকী থকা অংশ, সেই অংশখিনি আলোচনা কৰিম। টুডে আই উইল ডিছকাছ এবাউট দ্য ৰিমেইনিং পাৰ্ট অফ কাইণ্ডছ অফ চেণ্টেন্সেছ। চেণ্টেন্সৰ ভাগ কি কি সেইদিনাখন আমি আলোচনা কৰিছিলোঁ, আৰু চেণ্টেন্সনো কি, বাক্যনো কি, সেই বিষয়ে আমি আলোচনা কৰিছিলোঁ। অলপ কিছু বাকী আছিলে, সেইখিনি আমি আজি আলোচনা কৰিম। সেইদিনাখন আমি কি কি পাইছিলোঁ, যে এটা চেণ্টেন্স বুলিলে আমি কি বুজি পাওঁ, সেইখিনি আমি পাইছিলোঁ। যে এ চেণ্টেন্স ইজ এ গ্ৰুপ অৰ ৱৰ্ড অৰ গ্ৰুপ অফ ৱৰ্ডছ ডেট হেজ এ কমপ্লিট চেন্স। চেণ্টেন্স হবলৈ হলে কি লাগিব, যে ই সম্পূৰ্ণ এটা অৰ্থ প্ৰকাশ কৰিব লাগিব। স্পীকাৰ কেন কনভে এ মেছেজ, কমপ্লিট মেছেজ টু দ্য লিচনাৰ থ্ৰু আ চেণ্টেন্স। সেইখিনি আমি পাইছিলোঁ যে চেণ্টেন্স হ'বৰ কাৰণে কি লাগিব, ৱৰ্ড অৰ গ্ৰুপ অফ ৱৰ্ডছ লাগিব, আৰু নেক্সট কি লাগিব, কমপ্লিট চেন্স লাগিব, মানে সম্পূৰ্ণ এটা অৰ্থ লাগিব। তাৰপিছত আমি আৰু এটা পাইছিলোঁ কথা, যে কিছুমান বাক্য হ'বলৈ যে গ্ৰুপ অফ ৱৰ্ডছ হ'বই লাগিব, তেনেকুৱা ধৰণৰ কোনো কথা নাই। কেতিয়াবা এটা শব্দৰেও কি হ'ব পাৰে, চেণ্টেন্স হ'ব পাৰে। ওৱান ৱৰ্ড অলছো কেন ফৰ্ম এ চেণ্টেন্স, লাইক কম, গো, নহয় জানো, এইখিনি আমি সেইদিনাখন পাইছিলোঁ। নেক্সট আমি কি পাইছিলোঁ, যে টাইপছ অফ চেণ্টেন্স একৰ্ডিং টু পাৰ্পজ, আমি ব্যৱহাৰ কৰাৰ উদ্দেশ্য অনুসৰি দেয়াৰ আৰ ফাইভ টাইপছ অফ চেণ্টেন্স। উই ইউজ ফাইভ টাইপছ অফ চেণ্টেন্স একৰ্ডিং টু আৱাৰ পাৰ্পজ, আমি যেনেকুৱা ধৰণে ক'ব বিচাৰোঁ বা যেনেকুৱা ধৰণে আমাৰ অৰ্থখিনি আমি প্ৰকাশ কৰিব বিচাৰোঁ, তেনেকুৱা ধৰণে আমি পাঁচ ধৰণৰ বাক্য পাইছিলোঁ। ডেট ইজ কি কি পাইছিলোঁ, ডিক্লেৰেটিভ, ইম্পেৰেটিভ, ইণ্টাৰোগেটিভ, এক্সক্লামেটৰী আৰু অপ্টেটিভ। এই পাঁচ ধৰণৰ বাক্য আমি সেইদিনাখন আলোচনা কৰিছিলোঁ। তাৰপিছত আমি ডিক্লেৰেটিভ পাইছিলোঁ, ডিক্লেৰেটিভ ফৰ এছাৰেটিভ চেণ্টেন্স, যে ষ্টেটমেণ্ট চেণ্টেন্স, এ চেণ্টেন্স হুইচ গিভছ আছ এ ষ্টেটমেণ্ট ইজ নৌন এজ ডিক্লেৰেটিভ চেণ্টেন্স। যিবিলাক চেণ্টেন্সে কি দিয়ে, এটা ষ্টেটমেণ্ট, এটা ফেক্টৰ কথা কয়, সেইবিলাক হ'ব ডিক্লেৰেটিভ চেণ্টেন্স। উদাহৰণ কি আছিলে, আই হেভ এ ব্লু ড্ৰেছ, মাই ছিষ্টাৰ ইজ ইন ফাৰ্ষ্ট গ্ৰেড, আই এম ৱাটচিং এ মুভি, আই হেভ এ ব্ৰাদাৰ, আই এম ৰিডিং ক্লাছ ছিক্স, এইবিলাক কি হ'ব ডিক্লেৰেটিভ চেণ্টেন্স। তাৰপিছত আমি পাইছিলোঁ ইম্পেৰেটিভ চেণ্টেন্স, ইম্পেৰেটিভ চেণ্টেন্সৰ অসমীয়া কি আছিলে, আদেশ সূচক বা অনুৰোধ সূচক বাক্য, অনুনয় সূচক বাক্য। যিবিলাক বাক্যৰ দ্বাৰা আমি কি কৰা হয়, আমাক কি কৰা হয়, কিবা এটা কৰিবলৈ আদেশ দিয়া হয়, কমাণ্ড দিয়া হয়। যেনেকে তোমালোকক শিক্ষকে কয় যে ডু ইয়াৰ হোমৱৰ্ক ৰেগুলাৰলি, ষ্টাডি অলৱেজ, গো টু দ্য বেড আৰ্লি, ৱৰ্ক হাৰ্ড, নকয় জানো, ক্লিন ইয়াৰ ৰুম, পেৰেণ্টছে কয় ন, ক্লিন ইয়াৰ ৰুম, ডোণ্ট টক, কিপ ইয়াৰ মাউথ শ্বাট। চ' এইবিলাক কি হয়, ইম্পেৰেটিভ চেণ্টেন্স, যিবিলাক বাক্যই কি কৰে, আমাক অৰ্ডাৰ দিয়ে বা ৰিকুৱেষ্ট কৰে, প্লিজ গিভ মি এ কাপ অফ ৱাটাৰ, প্লিজ গিভ মি ইয়াৰ পেন, এইবিলাক কি হয়, ইম্পেৰেটিভ চেণ্টেন্স। গতিকে এই ইম্পেৰেটিভ চেণ্টেন্স, তাৰপিছত আমি কি পাইছিলোঁ, যে ইণ্টাৰোগেটিভ চেণ্টেন্স আমি পাইছিলোঁ। ইণ্টাৰোগেটিভ মানে প্ৰশ্নবোধক বাক্য, যিবিলাক বাক্যই কি কৰা হয়, ইনকুৱাৰ কৰা হয়, যিবিলাক বাক্যই কাৰোবাক কিবা কথা সোধা হয়। যেনে কাৰোবাক লগ পালে আমি প্ৰথমতে কি সোধো, ৱেন উই ফাৰ্ষ্ট মিট সামৱান, দেন উই আস্ক হিম, হোৱাটছ ইয়ৰ নেম, হোৱাটছ ইয়ৰ নেম, হুৱেৰ আৰ ইউ ফ্ৰম, ইন হুইচ স্কুল আৰ ইউ ৰিডিং, ইন হোৱাট ক্লাছ ডু ইউ ৰিড। চ' এই চেণ্টেন্সবিলাক, এই বাক্যবিলাক কি কৰা হয়, আমি কাৰোবাক কিবা কথা ইনকুৱাৰী কৰোঁ, হাউ মেনি ছিষ্টাৰ ডু ইউ হেভ,
How many students are there in your class? Who teach you English? So, ए बिलाक बाइक को आमी की करो हुदो। तो ए बिलाक की करा है? की बुली कुआ है? Interrogative बा प्रश्न बुधा। जी बिलाक बाइक को की करा है? प्रश्न हुदा है। हे बिलाक होल प्रश्न बुधा बाइक को। नहीं जनो। ठीक, where do you live? मैं जो दिखाऊँ, where do you live? তেতিয়া হলে তুমি কি কম পাবা এটো কি সেন্টেন্স হ'ব where do you live তুমি ক'ত থাকা তুমি ক'ত থাকা তেতিয়া এটো কি হ'ব it is an interrogative sentence এখিনি লৈ আমি হেদিনাখন আলোচনা কৰিছিলোঁ এতিয়া আমি ইয়াৰ পিছত যাম exclamatory sentence ইয়াতে চোৱা exclamation এটো কি ভাববোধক এটা সিন আছে ইয়াতে দেখিছা তোমালোকে এটো কি সিন ভাববোধক সিন এক্সক্লামেটরি শব্দটোৰ অৰ্থ হল বা ভাববোধক বাক্য ভাববোধক ভাববোধক এক্সক্লামেটরি সেন্টেন্স দ্য এক্সক্লামেটরি সেন্টেন্স শোজ স্ট্রং ফিলিং আমাৰ স্ট্রং ফিলিং সাডেন এক্সপ্রেশন বিলাক কি কৰা হয় আমার ফিলিং বোর এক্সপ্রেস করা হয় আর কি দিছে ইট এন্ডস উইথ এ সাইন অফ এক্সক্লামেশন মানে এই সিনটো আমি কি করো বেশি আমার মনের আবেগ উৎসাহ দুঃখ হতাশা এবিলাক দেখাবর কারণে আমি এই এই সিনটো ব্যবহার করো এটো এক্সক্লামেশন মার্ক বলি কোয়া হয় এতিয়া এটা দুটামান সেন্টেন্স আছে হাউ বিউটিফুল দ্য মুন ইজ দেখিছা এটো কি আছে এটো সাইন অফ এক্সক্লামেশন বাক্যটো চোৱাচোন হাউ বিউটিফুল দ্য মুন ইজ মুনটো চোৱাচোন কিমান ধুনীয়া নহয় জানো মুনটো বৰ ধুনীয়া তো যোনবা এইটো দেখি আমাৰ খুব ভাল লাগিলে কোনোবা দিনা পূৰ্ণিমা ৰাতি আমাৰ যোনটো ভাল লাগে নহয় জানো তেতিয়া আমি কি কওঁ হাউ বিউটিফুল দ্য মুন ইজ বাও মুনটো ইমান ধুনীয়া সো উৰে উই হ্যাভ ওন দ্য মেটচ আমি জিকিলো তোমালোকে খেলি পেলাই যেতিয়া তোমালোকে অপনেণ্টৰ লগত যেতিয়া জিকে তোমাৰ পাৰ্টিটো তেতিয়া তোমালোকে কি মোৰে উই হেভ অন দ্য মেটছ উই হেভ অন দ্য গেম চ' এইটো কি হ'ল এক্সক্লামেশ্যন এক্সক্লামেটৰী চেণ্টেন্স ইট শ্ব'জ আৱাৰ হেপিনেছ এইটো আমাক কি দেখুৱাইছে আনন্দ উৎসাহ এইটোৱেও আনন্দ দেখুৱাইছে মনটো দেখি আমাৰ মনত কি লাগিছে খুব ফূৰ্তি লাগিছে ভাল লাগিছে চ' ইট শ্ব'জ হেপিনেছ So, how lovely the flower is. So, asun phulpa ki man dunia. No, isn't it? Phulpa hi man dunia. So, how lovely the flower is. Wow, what a beautiful flower. Ami kobo paru. Wow, itu ami eneko kobo paru. Wow. Wow. What a beautiful flower. Beautiful flower. What a beautiful flower. Wow, phulpa iman dhuniya. Na jano, phulpa iman dhuniya. So, e bakya kita. E kita ki korese? These sentences express our sudden feeling. Sudden feeling tumar enuka hobo pare, dukhoru hobo pare, sukhoru hobo pare, anandoru hobo pare. Tetia ki kua hoy? এনেকুৱা ধৰণে আমাৰ যেতিয়া মনৰ হঠাতে অহা আবেগবিলাক যেতিয়া প্ৰকাশ কৰা হয় তাক কি বুলি কোৱা হয় এক্সক্লামেটৰী চেণ্টেন্স বুলি কোৱা হয় এতিয়া এক্সক্লামেটৰী চেণ্টেন্সৰ এইকেইটা ধৰা সুখৰ উদাহৰণ দুখ লাগিলে আমাৰ এলাচ কুকুৰ এটা পুহিছিলোঁ কুকুৰটো মৰি থাকিলে আমাৰ মনটো বৰ বেয়া লাগে নহয় তেতিয়া লাগে নে নালাগে তেতিয়া আমি কি বুলি ক'ম Alas, no, I am undone. মোৰ সকলো শেষ হৈ গ'ল. I am undone. Alas, I am undone. মোৰ সকলো শেষ. কোনোবাই ধৰা ঘৰটো চুৰি কৰি লৈ গ'ল. পিছদিনাখন আমি কি ক'ম? Alas, I am undone. Is, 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 is. সব শেষ মোৰ. নহয় জানো? এনেকুৱা ধৰণৰ আমি বাক্য আমি দুখত ব্যৱহাৰ
करो तार पिसत आमी आरो व्यवहार करो ओह व्हाट ए मेस यू मेड ओह व्हाट ए मेस रूम टू एकदम लेटरा करी थैसा तुमार रूम टू एकेबारे लेटरा करी थैसा व्हाट ए मेस यू मेड रूम टू एकदम लेटरा करी थैसा कुनुबा खुमा आइले माय खुमा हि कसे ओह व्हाट ए मेस यू मेड ते रूम टू केनेगुआ करी थैसा इमान लेटरा करी थैसा सो एबिला की होल एक्सक्लेमेटरी सेंटेंस आरो आमी धरा खूब धुनिया एटा आमी ड्रेस देखिलो ভাল লাগিছে ড্ৰেছটো বৰ ধুনীয়া হোৱাট এ বিউটিফুল নহয় হোৱাট এ বিউটিফুল ড্ৰেছ হোৱাট আ বিউটিফুল বিউটিফুল ড্ৰেছ ইট ইজ নহয় ড্ৰেছটো ইমান যে ধুনীয়া ড্ৰেছটো ইমান যে ধুনীয়া তো এইটো এইটো কি হল ইম্পাৰেটিভ এক্সক্লামেটৰী চেণ্টেন্স এতিয়া এক্সক্লামেটৰী চেণ্টেন্সবিলাক কেতিয়াবা কি হয় আমি আমি বেলেগ ধৰণেও আমি ব্যৱহাৰ কৰিব পাৰোঁ কেতিয়াবা এক্সক্লামেটৰী চেণ্টেন্স কেনেকুৱা হয় যে যদিও কেতিয়াবা এই যিটো চাইন চাইন অফ এক্সক্লামেশ্যনটো কেতিয়াবা কিহত থাকে শেষত থাকে কেতিয়াবা ই মাজতো থাকিব পারে কেনেকুৱা ধৰণৰ মাজত থাকে অলপ আগতে যে কৈছিলো ওয়াও ওয়াও এখিনিত আমাৰ সাইন অফ এক্সক্লামেশ্যন আহিলে ওয়াও হাউ লাভলি লাভলি দা স্টোরি ইজ নহয় এইখিনিত আমি ফুল ষ্টপ দিব পাৰোঁ কেতিয়াবা আমাৰ এক্সক্লামেশ্যন চাইন অফ এক্সক্লামেশ্যন মাৰ্কটো মাজতো বহিব পাৰে এতিয়া তাৰ পিছত আমি বুজি পাইছা ধৰিব পাৰিছা এক্সক্লামেশ্যনটো কেনেকুৱা পাছা মানে এক্সক্লামেটৰী চেণ্টেন্সটো কেনেকুৱা গম পাইছা যিবিলাক বাক্যই আমাৰ কি কৰে মনৰ দুখ আনন্দ আশ্চৰ্য ধৰি লওক তাজমহল দেখাৰ পাছত তাজমহলটো ইমান ধুনীয়া দেখাৰ পাছত কি হয় প্ৰত্যেকজন টুৰিষ্টৰে মুখৰ পৰা ওলাই যায় ৱাও হোৱাট এ লাভলি স্কাল্পচাৰ ইট ইজ চ' এই যে হোৱাট এ লাভলি মনুমেণ্ট ইট ইজ তাজমহলটো দেখাৰ পিছত যিটো সেই মনোভাৱটো সেই মনোভাৱটো সেই সুখটো সেই আনন্দটো সেই আশ্চৰ্যটো যেনেকৈ টুৰিষ্টজনৰ মুখত প্ৰকাশ পায় হোৱাট এ লাভলি ষ্ট্ৰাকচাৰ ইট ইজ হোৱাট এ লাভলি মনুমেণ্ট ইট ইজ চ' এই বাক্যবিলাক কি হয় এক্সক্লামেটৰী চেণ্টেন্স এতিয়া আমি পাঁচ নম্বৰ বাক্যটো আলোচনা কৰিম অপটেটিভ চেণ্টেন্স অপটেটিভ চেণ্টেন্স যিবিলাক চেণ্টেন্সে অপটেটিভ চেণ্টেন্সবিলাকক কোৱা হয় ইচ্ছাসূচক বাক্য ইচ্ছা বুজায় ইচ্ছাসূচক অপটেটিভ চেণ্টেন্সবিলাকে কি প্ৰকাশ কৰে মনৰ ইচ্ছা প্ৰকাশ কৰে এণ্ড অপটেটিভ চেণ্টেন্স এক্সপ্ৰেছেছ উইল অৰ উইচ অফ এ পাৰ্চন আমি উইচ আমাৰ ইচ্ছাটো আমাৰ আকাংক্ষাটো বুজোৱা হয় অপটেটিভ চেণ্টেন্সৰ দ্বাৰা আৰু জেনেৰেলি ইট এণ্ডছ উইথ এ ফুল ষ্টপ ফুল ষ্টপৰ শেষ হয় এটা ফুল ষ্টপৰ সহায়ত এতিয়া ধৰি লোৱা মে ইউ প্ৰস্পাৰ তোমাৰ উন্নতি হওক আমি কওঁ ন বা তোমালোকে যেতিয়া জন্মদিনত তোমালোকে যেতিয়া ককা বা মা দেউতাক সেৱা কৰা নিশ্চয় কৰা নে নকৰা তেতিয়া আমাৰ ককা বা আইতা বা মা দেউতাই কি কৰে আই ভগৱানে তোৰ মংগল কৰক বা বাচা কুশলে থাক চ' মে ইউ প্ৰস্পাৰ ঠিক তেনেকৈ ধৰি লোৱা কয় মে ইউ লিভ লং নহয় জানো এনেকৈ কি কয় কয় নহয় আমাক যেতিয়া আশীৰ্বাদ দিয়ে ডাঙৰে তেতিয়া মে ইউ লিভ লং বুলি কয় তুমি দীৰ্ঘজীৱী হোৱা তুমি বহুত দিন জীয়াই থাকা মে গড ছেভ আছ এই ফটোখনত দেখিছা তোমালোকে যে আশীৰ্বাদ দিছে যে ভগৱানে আমাৰ কি কৰক মংগল কৰক
এনেকুৱা ধৰণৰ বাক্যবিলাকক কি বুলি কোৱা হয়? অপটেটিভ বা ইচ্ছাসূচক বাক্য বুলি কোৱা হয়। সামটাইম ইট এণ্ডছ উইথ এক্সক্লামেশ্যন মাৰ্ক। কেতিয়াবা অৱশ্যে আমি আচৰিত হ'ম যে যিটো আমি অলপ আগতে চাইন অফ এক্সক্লামেশ্যন পাইছিলোঁ, সেই এক্সক্লামেশ্যন চিনটো কেতিয়াবা অপটেটিভ চেণ্টেন্সতো ব্যৱহাৰ কৰা হয়। যেনেকৈ ইয়াতে এক্সাম্পল দিয়া আছে, লং লিভ আৱাৰ মাদাৰলেণ্ড, আমাৰ মাতৃভূমি দীৰ্ঘজীৱী হওক। লং লিভ আসাম, লং লিভ আসাম বা ইণ্ডিয়া, এনেকৈ যদি আমি লিখোঁ তেতিয়াহ'লে ইয়াত আমি কি দিব পাৰোঁ? এক্সক্লামেশ্যন চিনটো দিব পাৰোঁ। এইবিলাক হ'ল কি? অপটেটিভ চেণ্টেন্স, যিবিলাক চেণ্টেন্সে আমাৰ কি কৰে, আমাৰ ইচ্ছাবিলাক প্ৰকাশ কৰে, আমাৰ আশা প্ৰকাশ কৰে যে ভগৱানে তোমাৰ মংগল কৰক, তুমি সদায় জীয়াই থাকা, দীৰ্ঘজীৱী হোৱা। মে ইউ বি হেপ্পী, ধৰি লোৱা, মে ইউ বি হেপ্পী, মে ইউ বি হেপ্পী, তুমি সুখী হোৱা। মে ইউ বি হেপ্পী, তুমি সুখী হোৱা, এইটো কি হ'ব? অপটেটিভ চেণ্টেন্স। এতিয়া তোমালোকে আমি বাক্যৰ উদ্দেশ্য হিচাপে, বাক্যৰ ব্যৱহাৰ হিচাপে আমি পাঁচ ধৰণৰ বাক্য আমি এতিয়ালৈকে পালোঁ। কি কি পালোঁ? যে কি কি পালোঁ আমি? ডিক্লেৰেটিভ পালোঁ প্ৰথমতে, নহয় জানো? ষ্টেটমেণ্ট বুজোৱা বাক্যবিলাক ডিক্লেৰেটিভ। তাৰপিছত আমি কি পালোঁ? ইম্পাৰেটিভ, যিবিলাকে আদেশ দিয়া হয়, যিবিলাকে অনুৰোধ কৰা হয় সেইবিলাকক কোৱা হয় ইম্পাৰেটিভ বাক্য। তাৰপিছত আমি পালোঁ ইণ্টাৰোগেটিভ, প্ৰশ্ন সোধা বাক্য, প্ৰশ্নবোধক বাক্য আমি পালোঁ। তাৰপিছত আমি পালোঁ এক্সক্লামেটৰী, যিবিলাকে আমাৰ মনৰ উৎসাহ আবেগ এইবিলাক কি কৰে, হঠাতে অহা ফিলিংছবোৰ, হঠাতে অহা অনুভূতিবিলাক কি কৰে, প্ৰকাশ কৰা হয়, সেইবিলাকক কোৱা হয় এক্সক্লামেটৰী চেণ্টেন্স। তাৰপিছত আমি পালোঁ অপটেটিভ চেণ্টেন্স, যিবিলাকে আমাৰ ইচ্ছা, আমাৰ ইচ্ছা বা উইছ, উইছ ফুলফিল কৰিবৰ কাৰণে যিবিলাক বাক্য ব্যৱহাৰ কৰা হয় সেইবিলাক কোৱা হয় অপটেটিভ চেণ্টেন্স। এতিয়া আমি বাক্যৰ কিছুমান অৰ্থ অনুসৰি, ইমান দিন এতিয়ালৈকে আমি আলোচনা কৰিলোঁ পাৰ্পজ অনুসৰি, উদ্দেশ্য অনুসৰি বাক্য কেনেকুৱা ধৰণৰ। এতিয়া আমাৰ অৰ্থ অনুসৰি সকলোবিলাক, এই পাঁচ ধৰণৰ যে আমি বাক্য পালোঁ, সকলোবিলাক বাক্যক আমি কি কৰিব পাৰোঁ, দুটা ভাগত ভগাব পাৰোঁ অৰ্থ অনুসৰি। যে অৰ্থ অনুসৰি কেনেকুৱা, কিছুমান বাক্যই হোৱা অৰ্থ বুজায় আৰু কিছুমান বাক্যই কি বুজায়, নোহোৱা অৰ্থ বুজায়, নহয়, নোহোৱা অৰ্থ বুজায়। যে আই এম ৰিডিং, আই এম নট ৰিডিং, হি ইজ প্লেয়িং, হি ইজ নট প্লেয়িং, আৰ ইউ গোয়িং, আৰ ইউ নট গোয়িং বা আৰ নট ইউ গোয়িং, হি হেজ ডান দ্য ৱৰ্ক, হি হেজ নট ডান দ্য ৱৰ্ক, হেজ হি ডান দ্য ৱৰ্ক, হেজ নট হি ডান দ্য ৱৰ্ক। চ' এনেকুৱা ধৰণে কি কৰিব পাৰি, প্ৰত্যেকটো বাক্যক কি কৰিব পাৰি, দুটা অৰ্থত ব্যৱহাৰ কৰিব পাৰি, এটা হ'ল হোৱা অৰ্থত আৰু এটা হ'ল নোহোৱা অৰ্থত। দেখে হোৱা অৰ্থৰ আৰু নোহোৱা অৰ্থৰ বাক্যবিলাক হিচাপে আমি, অৰ্থ হিচাপে আমি কি কৰিব পাৰোঁ, বাক্যক আমি দুটা ভাগত ভগাইছোঁ, এটা হ'ল এফাৰ্মেটিভ আৰু আনটো হ'ল নিগেটিভ, এফাৰ্মেটিভ আৰু নিগেটিভ। এই এফাৰ্মেটিভ আৰু নিগেটিভ বাক্য দুটা কেনেকুৱা ধৰণৰ হ'ব পাৰে চাই লোৱা। এফাৰ্মেটিভ নিগেটিভ, ধৰি লোৱা বাক্যকেইটা ইয়াতে দিয়া আছে, ৰীণা ইজ এক্টিভ, চোৱাচোন বাক্যটো, ৰীণা ইজ এক্টিভ, তলত চোৱা, ৰীণা ইজ কি লিখা আছে, নট এক্টিভ, ৰীণা ইজ এক্টিভ, ৰীণা খুব এক্টিভ, অনবৰতে কাম কৰি থাকে, চটফটাই থাকে বা কাম কৰিব পাৰে। কিন্তু ইয়াতে কোৱা আছে ৰীণা ইজ নট এক্টিভ, না, ৰীণা এক্টিভ নহয়। বিনা হেজ এ কাৰ, কি বুজাইছে,
বিনার এখন গাড়ি আছে, কিন্তু ইয়াতে কি কলো, বিনা ডাজ নট হ্যাভ এ কার, বিনার কি নাই, গাড়ি নাই। তো এই ডাজ নট হ্যাভ ইয়াতে কলে বিনা, হ্যাজ এ কার ইয়াতে কলে ডাজ নট হ্যাভ। তো এই বাক্যটোৱে কি বুজালে, বিনা হ্যাজ এ কারে কি বুজালে, ই হোৱা অর্থত বুজালে বা থকা অর্থত বুজালে, বিনার এখন গাড়ি আছে আৰু ইয়াতে কি বুজাইছে, বিনার গাড়ি নাই। গতিকে এই বাক্যটোৱে হোৱা অর্থ বুজালে, এইটোৱে নোহোৱা বুজালে। ঠিক তেনেকৈ আই কেন ডু দা সাম, আই কেন ডু দা সাম, আৰু ইয়াতে কি কলে, আই কেন নট ডু দা সাম, ইয়াতে কি কৈছে, মই কৰিব নোৱাৰো, সাম মানে অংক, মই অংকটো কৰিব পাৰো, আৰু ইয়াতে কি কৈছে, মই অংকটো কৰিব নোৱাৰো। ঠিক তেনেকৈ দেয়াৰ ইজ মিল্ক ইন দা গ্লাছ, গ্লাছটোত কি আছে, গাখীৰ আছে, আকৌ ইয়াতে কি কলে, দেয়াৰ ইজ ন' মিল্ক, গ্লাছটোত কি নাই, গাখীৰ নাই, ইয়াতে গাখীৰ থকা বুলি কলে আৰু ইয়াতে কি বুজালে, গাখীৰ নথকা বুজালে, ইয়াতে ৰীণা এক্টিভ বুজালে আৰু ইয়াতে ৰীণা এক্টিভ নোহোৱাটো বুজালে, ইয়াতে বিনাৰ গাড়ী থকা বুজালে, ইয়াতে নথকা বুজালে, আৰু ইয়াতে মই অংক কৰিব পৰা বুজালে, ইয়াতে নোৱাৰা বুজালে। এনেকুৱা ধৰণে কি কৰিব পাৰি, বাক্যবিলাকৰ অৰ্থ অনুসৰি এটাত আমি হোৱা বা হয় বুজোৱা আৰু এটাত আমি নহয় বা নহয় বুজোৱা আমি কি কৰিব পাৰোঁ, বাক্য লিখিব বা ব্যৱহাৰ কৰোঁ আমি সদায়। তো এই অৰ্থ অনুসৰি সেইকাৰণে কি কৰিছে, বাক্যবিলাকক কেইটা ভাগত ভগাইছে, দুটা ভাগত, এফাৰ্মেটিভ আৰু নিগেটিভ। এফাৰ্মেটিভ মানে কি, এফাৰ্মেটিভ মানে কি, হয় বুজোৱা, এফাৰ্মেটিভ হয় বুজোৱা, যিটোৱে কি কৰিব, হয় বুজাব, হয় বুলি ক'ব, বাক্যটো হয় বুলি ক'ব, হয় বুজোৱা, হয় বুজোৱা, এফাৰ্মেটিভ ন, পজিটিভ, মিনিংটো কি থাকিব, পজিটিভ। আৰু নিগেটিভ মানে কি, নয়ৰ্থক বা নহয় বুজোৱা, নহয় বুজোৱা বা কি হ'ব, নয়ৰ্থক বুলিও ক'ব পাৰোঁ আমি, নয়ৰ্থক বা নয়ৰ্থক বাক্য, যিবিলাক বাক্যই কি কৰে, নোহোৱা বুজায়, সেইবিলাকক কোৱা হয় নিগেটিভ। গতিকে অৰ্থ অনুসৰি আমি বাক্য কেইবিধ পালোঁ, দুবিধ পালোঁ, এটা হ'ল এফাৰ্মেটিভ আৰু আনটো কি পালোঁ, নিগেটিভ। ঠিক আছে, এইটো তোমালোকে বুজি পাইছা। এতিয়া তোমালোকক মই কেইটামান ছবি দেখুৱাইছোঁ, চোৱাচোন। এতিয়া ইয়াতে ছবিকেইখন চোৱা, ইয়াতে কি কৰিছে ল'ৰাজনে, কি কৰি আছে, দ্য বয় ইজ প্লেয়িং, নহয়, দ্য বয় ইজ প্লেয়িং, ইয়াতে কি কৰি আছে ল'ৰাজনে, খেলি আছেনে, খেলি থকা নাই, কি কৰি আছে, আমি সেইকাৰণে কি ক'লো, দ্য বয় ইজ নট প্লেয়িং, এই ইজৰ লগত আমি কি এড কৰিলো, নট যোগ দিলো, দ্য বয় ইজ প্লেয়িং, দ্য বয় ইজ নট প্লেয়িং, ইজৰ লগত আমি কি যোগ দিলো, ইজৰ লগত আমি কি যোগ দিলো, নট যোগ দিলো, নহয়, এইটোৱে কি বুজালে, এইটো, এইটো কি হ'ল, কি বাক্য হ'ল, এইটো এফাৰ্মেটিভ, নহয় জানো, আৰু দ্য বয় ইজ নট প্লেয়িং, এইটো কি হ'ল, এইটো নিগেটিভ, নহয়, সি বহি আছে, সি খেলি থকা নাই, নহয়, ল'ৰাজনে বহি আছে, খেলি থকা নাই, ইয়াত কিন্তু ল'ৰাজনে খেলি আছে, তো দ্য বয় ইজ প্লেয়িং, সেইটো এফাৰ্মেটিভ হ'ল, আৰু ইয়াতে ল'ৰাজনে খেলি থকা নাই, সি বহি আছে, দ্য বয় ইজ নট প্লেয়িং, এইটো কি হ'ল, নিগেটিভ হ'ল, নহয় জানো, এতিয়া আমি ইয়াক এনেকৈও ক'ব পাৰোঁ, ইয়াতে ল'ৰাজন কি কৰি আছে, বহি আছে, আমি যদি এই বাক্যটো এনেকৈ লিখোঁ, দ্য বয় ইজ ছিটিং লিখিলোঁ যেনিবা মই, এইটোত লিখিলোঁ, এইটো কি লিখিলোঁ, ল'ৰাজনে বহি আছে, দ্য বয় ইজ ছিটিং, ইয়াতে কিন্তু ল'ৰাজন বহি থকা নাই, গতিকে মই ইয়াত কি লিখিব পাৰোঁ, এইখন ছবিৰ কাৰণে, দ্য
boy is not sitting. The boy is not sitting. গতিকে এনেকুৱা ধৰণে এতিয়া এইটো কি হল ইয়াত এইটো কি হল এইটো এফাৰ্মেটিভ হল আৰু এইটো ল'ৰাজনে বহি থকা নাই এইটো কি হৈ গ'ল এইটো বাক্য কি হল নিগেটিভ এতিয়া এনেকুৱা ধৰণে আমি কি কৰিব পাৰোঁ এটা বাক্য আমি নিগেটিভ বা এটা বাক্য আমি এফাৰ্মেটিভ ইট ইজ একৰ্ডিং টু মিনিং মিনিং অনুসৰি বাক্য এটা কি হ'ব পাৰে এফাৰ্মেটিভ হ'ব পাৰে বা নিগেটিভ হ'ব পাৰে ঠিক আছে ধৰিব পাৰিছা তাৰপিছত চোৱা তোমালোকে এই ছবিখন চোৱা এই ছবিখন চাই কি দেখিছা ইট ইজ ৰেইনিং না বৰষুণ দি আছে ইট ইজ ৰেইনিং কিন্তু ইয়াত কি হৈ আছে ইয়াত কিন্তু বৰষুণ দি থকা নাই গতিকে আমি কি লিখিলো ইট ইজ নট ৰেইনিং ইট ইজ ৰেইনিং এইটো কি হল কি বুজালে ই বৰষুণ দি আছে গতিকে এইটো কি হল এফাৰ্মেটিভ আৰু ইট ইজ নট ৰেইনিং এইটো কি হল নিগেটিভ নহয় বাক্য দুটাৰ অৰ্থ অনুসৰি ইট ইজ ৰেইনিং ছবিখন দেখিছা বৰষুণ দি আছে ইয়াত আকৌ বৰষুণ দি থকা নাই ইয়াত কি হৈছে ৰ'দ দি আছে গতিকে ইয়াত কি হল ইট ইজ নট ৰেইনিং সেইকাৰণে কি হল এইটো এফাৰ্মেটিভ আৰু এইটো কি হল নিগেটিভ গতিকে বাক্যটো আমি কি কৰিলো ইজ আছিলে ইজৰ লগত আকৌ কি যোগ দিলো নট যোগ দিলো ঠিক আমি তেনেকুৱা ধৰণে আকৌ কৰিব পাৰোঁ যে এই বাক্য এই ছবিখনত আমি বেলেগ ধৰণে ল'ব পাৰোঁ দ্য ছান ইজ শ্বাইনিং আমি যদি ইয়াতে এই ছবিখনৰ কাৰণে এটা বাক্য বেলেগ ধৰণে লিখোঁ ইয়াৰ মতে নিলিখোঁ নিজৰ মতে লিখোঁ ছবিখন চাই আমি এনেকে লিখিব পাৰোঁ কি লিখিব পাৰোঁ নট ৰেইনিংটো বাদ দি আমি দ্য ছান ইজ শ্বাইনিং বুলি আমি লিখিব পাৰোঁ পাৰোনে নোৱাৰোঁ কাৰণ এইখন ছবিৰ কাৰণে কি হৈ আছে এইখন ছবিত সূৰ্যই পোহৰ দি আছে দ্য ছান ইজ শ্বাইনিং নাও আমি লিখিলো সূৰ্যই পোহৰ দি আছে এইটো কি হল সূৰ্যই পোহৰ দি থকাটো এফাৰ্মেটিভ অৰ্থত হল গতিকে এই বাক্যটো আমাৰ কি হল এফাৰ্মেটিভ এতিয়া এইটো এফাৰ্মেটিভ হল নহয় জানো তাৰপিছত আমি ইয়াত লিখিব পাৰোঁ ইয়াতো সূৰ্যই পোহৰ দি থকা নাই নহয় জানো এইখন ছবি দিছে জানো নাই দিয়া গতিকে আমি কি লিখিব পাৰোঁ ইয়াতে দা sun is not shining now ইয়াত আমি এনেকে লিখিব পাৰোঁ যে বৰষুণ দি আছে তাৰমানে দ্য ছান ইজ নট শ্বাইনিং নাও সূৰ্যই পোহৰ দি থকা নাই বা সূৰ্যই ৰ'দ দি থকা নাই গতিকে এতিয়া এই বাক্যটো কি হ'ব ই কি হৈছে এইটো নিগেটিভ হৈছে নিশ্চয় হয়নে নহয় এইটো নিগেটিভ হৈছে এনেকুৱা ধৰণে কি কৰিব পাৰোঁ আমি অৰ্থ অনুসৰি আমি বাক্যটো নিগেটিভো কৰিব পাৰোঁ এফাৰ্মেটিভো কৰিব পাৰোঁ আমি কেনেকৈ কৰিব লাগে আলোচনা কৰি এতিয়া তোমালোকে চোৱা আৰু এখন ছবি ইয়াতে এই ছোৱালীজনী কি কৰি আছে এজনী তাই দেখিছা ন ফটোখন কি কৰি আছে তাই নাচি আছে বা আমি লিখিছোঁ ৰীণা কেন ডেন্স ৰীণাই নাচিব জানে কেন ৰীণাই নাচিব পাৰে নহয় জানো ইয়াত কিন্তু ৰীণা বুলিয়ে কৈছোঁ ইয়াতে কিন্তু কি কৰি আছে তাই নাচি থকা নাই তাই শুই আছে গতিকে ৰীণা কেন নট ডেন্স তাই নাচিব নাজানে ৰীণাই নাচিব পাৰে আমি কি কৰিব পাৰোঁ নোৱাৰে কৰিব পাৰোঁ হয়নে পাৰেটো আমি কি কৰিলোঁ নোৱাৰে গতিকে ৰীণাই নাচিব পাৰে ৰীণাই নাচিব নোৱাৰে যে ৰীণাই নাচিব পাৰেতো কি হ'ব এইটো কি হ'ব এইটো কি বাক্য হল
এইটো কি হল এফার্মেটিভ আৰু এইটো কি হল ঋণায় নাচিব নোৱাৰে এইটো কি হল নেগেটিভ বাক্য নহয় জানো নেগেটিভ এনেকুৱা ধৰণে আমি কি কৰিব পাৰো বাক্যবোৰ আমি প্ৰকাশ কৰিব পাৰো ইয়াতে আমাৰ কি আছিলে কেন আছিলে কেনেকে কৰিলো আমি যেনেকে আগৰটোত ইজ আছিলে নহয় ইজ থাকোঁতে আমি ইজৰ লগত আমি নট যোগ দিছিলো ইয়াতে কি আছে কেন আছে আমি কেনৰ লগত কি কৰিলো নট যোগ দিলো ইয়াতে কি কৰিলে কেন প্লাস নট কেনৰ লগত আমি কি যোগ দিলো নট যোগ দিলো এনেকৈ কিছুমান কিছুমান আমাৰ নিৰ্দিষ্ট ভাৰ্ব আছে তোমালোকে পিছত গম পাবা নিৰ্দিষ্ট কিছুমান শব্দ আছে যিবিলাকক আমি কি বুলি কওঁ অক্সিলিয়াৰী ভাৰ্ব বুলি কওঁ বা হেল্পিং ভাৰ্ব বুলি কওঁ তোমালোকে পাই আছে শব্দবিলাক মই কৈ আছো এতিয়া ধৰি লোৱা আমি ইজ পালো আমি কি কি পালো এতিয়ালৈ এতিয়ালৈ আমি ইজ পাইছিলো নহয় ইজ পাইছিলো ঠিক আই এম এ গাৰ্ল ন আই এম এ ষ্টুডেণ্ট আমি এম ন তাৰপিছত ইয়াতে পালো কেন ইজ এম তাৰপিছত ধৰি লোৱা আৰ পাইছা দেৰ আৰ মেনি ষ্টুডেণ্টছ ইন আৱাৰ ক্লাছ দেৰ আৰ মেনি ষ্টুডেণ্টছ ইন আৱাৰ ক্লাছ ইজ এম আৰ তাৰপিছত আমি আৰু বাক্য আৰু পাইছোঁ ৱাজ ইট ৱাজ ৰেইনিং আই ৱাজ ৰিডিং এ ষ্টৰি বুক আই ৱাজ ৰিডিং এ ষ্টৰি বুক আই ৱাজ ৰিডিং এ পয়েম ৰীণা ৱাজ প্লেয়িং ফুটবল এনেকুৱা ধৰণৰ বাক্য তোমালোকে পাইছা চ' ৱাজ তাৰপিছত কি হ'ল ৱেৰ পাইছানে ৱেৰ শব্দটো উই ৱেৰ প্লেয়িং ইন দ্য ফিল্ড য়েষ্টাৰডে উই ৱেৰ গয়িং টু দ্য মাৰ্কেট এনেকুৱা ধৰণৰ পাইছা ৱাজ পাইছা ৱেৰ পাইছা আমি ইয়াতে কেন পালোঁ আৰু পাম ৰ'বা তাৰপিছত আমি হেভ পাইছোঁ নহয় আই হেভ এ ছিষ্টাৰ আই হেভ এ ছিষ্টাৰ তাৰপিছত হেজ পাইছোঁ হি হেজ এ ব্ৰাদাৰ হি হেজ এ ছিষ্টাৰ নেহা হেজ এন আমব্ৰেলা হেভ হেজ হেড হেড পাইছোঁ আই হেড ডান দ্য ৱৰ্ক আই হেড ডান দ্য ৱৰ্ক মধু হেড ফিনিছড হাৰ হোমৱৰ্ক পাইছা মধু হেড ফিনিছড হাৰ হোমৱৰ্ক চি হেড গন টু দ্য মাৰ্কেট এনেকুৱা ধৰণে হেভ হেজ হেড তাৰপিছত এটা পালোঁ আমি কেন আই কেন ডেন্স চি কেন স্পীক ইংলিছ চি কেন সিং ভেৰি ৱেল মাই ফ্ৰেণ্ড কেন ডেন্স নাইচলি কেন কেন মানে পৰা এবিলিটি বুজায় কেন তাৰপিছত কেন আমি কি লিখিব পাৰোঁ কুড কেনৰ পাষ্ট টেন্স কুড হি কুড ডু দ্য সাম কুড তাৰপিছত কেন কুড ঠিক তেনেকুৱা ধৰণে মে আছে অকণমান আগতে তোমালোকে পাইছিলা মে ইউ প্ৰস্পাৰ পাইছিলা মে গড ব্লেছ ইউ মে ইট মে ৰেইন টুডে মে মাইট এই এনেকুৱা ধৰণৰ কিছুমান শব্দ আছে মে মাইট আৰু আছে যে এইবিলাক যদি শব্দ আমাৰ থাকে এইবিলাকক কি বুলি কোৱা হয় আমি কি বুলি ক'ব পাৰোঁ অক্সিলিয়াৰী ভাৰ্ব বা হেল্পিং ভাৰ্ব বুলিও ক'ব পাৰোঁ হেল্পিং ভাৰ্ব বুলি আমি ক'ব পাৰোঁ দিজ আৰ কল হেল্পিং ভাৰ্ব ক'ব পাৰোঁ বা এতিয়া ইয়াৰে ভিতৰত এম ইজ আৰ আৰু এইখিনিলৈ এইকেইটাক আমাক কি বুলি কোৱা হয় বেলেগকৈ বি ভাৰ্ব বুলিও কোৱা হয় এইকেইটা এজ
is, I am, are, was, were, have, has, had. এইকেইটাক আমাৰ বিভাৰ বুলিও কোৱা হয়। ঠিক এনেকৈ 24 আছে হেল্পিং ভাৰ বা অক্সিলাৰী ভাৰ্ব। যে এই যদি ভাৰ্ববিলাক থাকে তেতিয়াহ'লে আমি কি কৰিব পাৰোঁ, আমি বাক্যবিলাক এফাৰ্মেটিভৰ পৰা নেগেটিভ কৰিবলৈ আমি কি কৰিব পাৰোঁ, তাৰ লগত আমি নট যোগ দিব পাৰোঁ। যেনে ধৰি লোৱা মাই ফ্ৰেণ্ড হেড ডান ইট, মাই ফ্ৰেণ্ড হেড ডান ইট। এতিয়া এই চেণ্টেন্সটো ইফ উই ৱান্ট টু টাৰ্ণ দিছ চেণ্টেন্স ইনটু নিগেটিভ ওৱান, তেতিয়াহ'লে আমি কি কৰিম, ইয়াত কি আছে, হেডটো আছে, গতিকে আমি কি কৰিম, ইয়াক চেঞ্জ কৰিলে মাই ফ্ৰেণ্ড কি কৰিম আমি, হেড, হেডৰ লগত আমি কি লিখিম, নট ডান ইট, নহয়, এনেকুৱা ধৰণে আমি কি কৰিব পাৰোঁ, সলাব পাৰোঁ। তোমালোকে আগৰ যিখিনি পাইছিলা, আগৰ যিকেইটা চেণ্টেঞ্চ তোমালোকে পাইছিলা, ইয়াতে দেখিছিলা, চোৱা আছে ইয়াতে কেইটামান, এই ইজ আছিলে নহয়, ৰীণা ইজ এক্টিভ আছিলে, গতিকে আমি ইজৰ লগত ইয়াত কি যোগ দিছিলোঁ, ইয়াতে ইজ আছিলে, ইজৰ লগত আমি কি যোগ দিছিলোঁ নিগেটিভ কৰিবলৈ, আমি নট যোগ দিছিলোঁ, নহয় জানো। ঠিক তেনেকৈ ইয়াতে হেজ আছিলে, সেইকাৰণে আমি এইটো কি কৰিছোঁ, ডাজ নট হেভ, ডাজ নট হেভ, নহয় জানো, হেভ কৰিছোঁ। ঠিক তেনেকৈ কেন আছে ইয়াতে, কেনৰ লগত আমি কি যোগ দিছোঁ, কেন নট, নহয়, ঠিক ইজ আছে এইটো, ইজৰ লগত নট যোগ দিছোঁ। গতিকে এনেকুৱা ধৰণে কি কৰিব পাৰি, যেতিয়া আমাৰ হেল্পিং ভাৰ্ববিলাক থাকিব তেতিয়া আমি কি কৰিব পাৰোঁ, বাক্যবিলাকক নিগেটিভ কৰিবৰ কাৰণে আমি কি কৰিব পাৰোঁ, তাক আমি নট যোগ দিব পাৰোঁ। ধৰি লোৱা ৰোহন, চাপ'জ এনেকৈ যদি দিওঁ মই, ৰোহন মে কাম, ৰোহন মে কাম টুডে, এনেকৈ দিলোঁ, ৰোহন মে কাম টুডে। এতিয়া এই চেণ্টেঞ্চটো কি কৰিম আমি নিগেটিভ কৰিবলৈ কাৰণে, কি কৰিম, এতিয়া কি আছে, মে আছে নহয়, গতিকে আমি কি লিখিব পাৰোঁ, ৰোহন মে নট কাম টুডে, নহয়, ৰোহন মে নট, ইয়াতে আছিলে মে, মানে ৰোহন আহিব পাৰে, আজি ৰোহন আহিব পাৰে, তাৰপিছত নিগেটিভ কৰিলে কি হ'ব, আজি ৰোহন নাহিবও পাৰে, টুডে ৰোহন মে নট কাম। তাৰপিছত ঠিক তেনেকৈ মাই মাদাৰ, মাই মাদাৰ উইল টেল মি এ ষ্টৰি, মাই মাদাৰ উইল টেল মি এ ষ্টৰি। এতিয়া এইটো কি কৰিম আমি, নিগেটিভ কৰিম, আমি কি কৰিম, ইয়াতে কি আছে, উইল আছে, গতিকে আমি কি কৰিব পাৰোঁ, মাই মাদাৰ উইলৰ লগত আমি কি যোগ দিম, নট যোগ দিম, নহয়, উইল নট টেল মি এ ষ্টৰি, গতিকে এইটো কি হ'ল, মাই মাদাৰ উইল টেল মি এ ষ্টৰি, মায়ে মোক এটা সাধু ক'ব, তাৰপিছত কি হ'ল, মাই মাদাৰ উইল নট, নাই, মায়ে মোক সাধু নকয়,
এনেকুৱা ধৰণে আমি কি কৰিব পাৰো বাক্যবোৰ নেগেটিভ কৰিব পাৰো। গতিকে একৰ্ডিং টু মিনিং কেনেকুৱা অৰ্থ অনুসৰি, এই অৰ্থ অনুসৰি কি হ'ব পাৰে বাক্যবোৰ হয়ো বুজাব পাৰে বা বাক্য কি বুজাব পাৰে নোহোৱা বুজাব পাৰে। এনেকুৱা ধৰণে আমি বাক্যবোৰক কি কৰিব পাৰোঁ সলাব পাৰোঁ, নিগেটিভ কৰিব পাৰোঁ। এতিয়া তোমালোকে মই এই ছবিকেইখনত দিয়াৰ পিছতো তোমালোকক কেইটামান হোমৱৰ্ক দিছোঁ। তোমালোকে নিশ্চয় বাক্যৰ যিবিলাক পাৰ্থক্যবিলাক বুজি পালা, যে পাঁচ ধৰণৰ আমি পাৰ্পজ অনুসৰি আমি পাঁচ ধৰণৰ আমি বাক্য পাইছোঁ। কি কি পালোঁ? ডিক্লেৰেটিভ, তাৰপিছত কি পালোঁ ইম্পাৰেটিভ, তাৰপিছত কি পালোঁ ইণ্টাৰোগেটিভ, আৰু কি পালোঁ এক্সক্লামেটৰী আৰু অপটেটিভ। এই পাঁচ ধৰণৰ আমি বাক্য পালোঁ, যে যিবিলাক বাক্যই আমাক তথ্য প্ৰকাশ কৰে বা ষ্টেটমেণ্ট দিয়ে সেইবিলাক হ'ল ডিক্লাৰেটিভ চেণ্টেন্স। তাৰপিছত ইম্পাৰেটিভ পালোঁ, যিবিলাকে আমাক কি দিয়ে আদেশ দিয়ে অনুৰোধ কৰে সেইবিলাক হ'ল কি ইম্পাৰেটিভ চেণ্টেন্স। ইণ্টাৰোগেটিভ কোনবিলাক, যিবিলাকে আমাক কুৱেশ্যন সোধে প্ৰশ্ন সোধে, দ্য চেণ্টেন্স উইচ আৰ ইউজ টু আস্ক কুৱেশ্যন এইবিলাক হ'ল ইণ্টাৰোগেটিভ। তাৰপিছত আমি পালোঁ এক্সক্লামেটৰী চেণ্টেন্স, দ্য চেণ্টেন্স উইচ এক্সপ্ৰেছ ছাডেন ফিলিং অফ পিপল, ছাডেন ফিলিং অফ এ স্পীকাৰ, আমাৰ মনৰ যিবিলাক উৎসাহ আবেগ এইবিলাক হঠাতে প্ৰকাশ কৰা হয় সেইবিলাকক কোৱা হয় এক্সক্লামেটৰী চেণ্টেন্স। তাৰপিছত আমি কি পালোঁ অপটেটিভ চেণ্টেন্স, যিবিলাকে কি কৰা হয় ইচ্ছা প্ৰকাশ কৰা হয়, মে ইউ লিভ লং, মে গড ব্লেছ ইউ, মে ইউ বি হেপ্পি, এইবিলাক হ'ল অপটেটিভ চেণ্টেন্স। তাৰপিছত আমি পালোঁ যে অৰ্থ অনুসৰি বাক্যবিলাক কি কৰা হয় দুটা ভাগত ভগোৱা হৈছে, এটা হ'ল নিগেটিভ, এটা কি হ'ল এফাৰ্মেটিভ, নহয় জানো, হয় বুজোৱা আৰু নহয় বুজোৱা। দ্য গাৰ্ল ইজ প্লেয়িং, দ্য গাৰ্ল ইজ নট প্লেয়িং, আই হেভ ৰিড এ বুক, আই হেভ নট ৰিড এ বুক, চি হেজ ডান দ্য ৱৰ্ক, চি হেজ নট ডান দ্য ৱৰ্ক, দে উইল ফিনিছ দ্য ৱৰ্ক, দে উইল নট ফিনিছ দ্য ৱৰ্ক। এনেকুৱা ধৰণে আমি কি কৰিছোঁ বাক্যবোৰ হয় বুজোৱা আৰু নহয় বুজোৱা আমি দুই ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া তোমালোকক মই পাঠটো আমাৰ শেষেই হৈছে, গতিকে তোমালোকক কেইটামান হোমৱৰ্ক কৰিব দিছোঁ। যে হোমৱৰ্ককেইটা কি কি দিম, যে ইয়াতে এই পাঁচটা বাক্য আছে, দ্য গাৰ্ল ছিংছ ৱেল, মে ইউ প্ৰস্পাৰ, গো হোম নাও, হোৱাট আৰ ইউ ডুইং, ৱাও দ্য ফ্লাৱাৰ ইজ বিউটিফুল। এই পাঁচটা বাক্য তোমালোকে কি কৰিবা, কোনটো কি ধৰণৰ বাক্য, যে এই দ্য গাৰ্ল ছিংছ ৱেল এইটো কি বাক্য তোমালোকে ইয়াতে লিখিবা, এইটো কি বাক্য, তাৰপিছত এইটো কি, এনেকৈ তোমালোকে এই পাঁচটা হোমৱৰ্ক কৰিবা। আশা ৰাখোঁ তোমালোকে নিশ্চয় পাঠটো ভালকৈ বুজি পাইছা আৰু হোমৱৰ্কখিনি কৰি তোমালোকে ঘৰৰ মানে অভিভাৱক বা ওচৰতে যদি কোনোবা আছে তেতিয়াহ'লে তোমালোকে দেখুৱাবা, নিশ্চয় পাঠটো তোমালোকে বুজি পাইছা। থেংক ইউ।